যোগান বিভাগৰ ফালৰ পৰা যিহেতু এটা টাস্ক ফৰ্চ গঠন কৰি দিয়া হৈছিল আৰু তাৰ পিছতে যি টাস্ক ফৰ্চ গঠন কৰি দিয়া হৈছিল বজাৰ অত্যাধিক মূল্য বৃদ্ধি হৈছিল, চব্জিসমূহৰ অত্যাৱশ্যকীয় যি সামগ্ৰী আছিল এই সামগ্ৰীসমূহ মূল্য বৃদ্ধি হৈছিল আৰু তাৰ পিছতে এখন টাস্ক ফৰ্চ গঠন কৰা হৈছিল আৰু সেই টাস্ক ফৰ্চখনে যি বজাৰৰ মূল্য বৃদ্ধি আছে মূল্যসমূহ নিয়ন্ত্ৰণ কৰাৰ কাৰণে সেই টাস্ক ফৰ্চ গঠন কৰা হৈছিল আৰু আজি মই বৰ্তমান উপস্থিত আছোঁ বেলতলা বজাৰত আৰু আজি যি টাস্ক ফৰ্চ গঠন হোৱাৰ পিছত প্ৰথমবাৰৰ কাৰণে আজি বেলতলা বজাৰত আহি তেখেতসকলে অভিযান চলাইছে। মই পোনে পোনে সেই দৃশ্যাংশলৈ লৈ গৈছোঁ যিহেতু কোৱা হৈছিল যে যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰী আছে সেই অত্যাৱশ্যকীয় সামগ্ৰীসমূহ মূল্য বৃদ্ধি কৰিব নোৱাৰিব, যি টাস্ক ফৰ্চ গঠন কৰি দিছে সেই টাস্ক ফৰ্চ গঠন কৰি দিয়া যি মূল্য আছে সেই মূল্যৰ আধাৰতহে তেখেতসকলে এই বজাৰসমূহত বস্তু বিক্ৰী কৰিব পাৰিব, তাতকৈ অধিক টকাত তেখেতসকলে ব্যয় কৰি কি হেৰি কৰি বেচিব নোৱাৰে সেই কথা ঘোষণা কৰা হৈছিল আৰু তাৰপিছতে আজি যি টাস্ক ফৰ্চ গঠন কৰি দিয়া হৈছে সেই টাস্ক ফৰ্চৰ এটি দল আহি আজি বেলতলা বজাৰত তেখেতসকলে অভিযান চলাইছে আৰু যিসমূহ ব্যৱসায়ীয়ে অধিক দামত বিক্ৰী কৰিছে অধিক দামত বিক্ৰী কৰি বজাৰসমূহত তেখেতসকলে ব্যৱসায় কৰিছে সেইসমূহত সকিয়নি প্ৰদান কৰিছে, কঠোৰ সকিয়নি প্ৰদান কৰিছে। মই পোনে পোনে সেই দৃশ্যাংশটো দেখুৱাইছোঁ যে এনেধৰণে এতিয়া বৰ্তমান যি সেই অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি হৈ আছিল আৰু তাৰপিছতে দোকানসমূহৰ যিসমূহ ব্যৱসায় আছিল সেই ব্যৱসায়সমূহক এনেধৰণে এতিয়া তেখেতসকলক সজাগ কৰা হৈছে, কঠোৰ সকিয়নি দিয়া হৈছে যাতে কোনো ধৰণৰ মূল্য বৃদ্ধি নকৰে, সাধাৰণ ৰাইজৰ যাতে কোনো ধৰণৰ অসুবিধা নহয়, এনেধৰণে মই সেই সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ। আচ্ছা, আপোনাৰ ওচৰলৈ আহিছোঁ এটা কথা, যিসমূহ দোকানে এনেধৰণে মূল্য বৃদ্ধি কৰি থাকে সেইসমূহ দোকানক চিল কৰি দিয়া হ'ব নেকি? চিল কৰাটোতো নহয়, এইবিলাক আপোনালোকৰ খুচুৰা ব্যৱসায়ী, তেওঁলোকে আজি আহিছে ডেইলী বেচিছত, কিন্তু দামখিনি কণ্ট্ৰল হ'ব লাগে, ৰাইজৰ অসুবিধা নোহোৱাকৈ দামখিনি কণ্ট্ৰল হ'ব লাগে। যিটো হ'লচেল প্ৰাইচ পিঁয়াজৰ ক্ষেত্ৰত আলুৰ ক্ষেত্ৰত 6-7 টকা বেছি দাম ল'ব লাগে, গতিকে হ'লচেল প্ৰাইচটো যিমান আছে তাৰ লগত 6-7 টকা যোগ কৰি তেওঁলোকে দামটো ৰাইজে দেখাকৈ ইয়াতে লিখি ৰাখিব লাগে যাতে ৰাইজে নিগচিয়েট কৰি থাকিব নালাগে। আৰু আমি আজি দেখিবলৈ পাইছিলোঁ যিহেতু আপোনালোকৰ টাস্ক ফৰ্চ গঠন কৰি দিয়াৰ পিছত এটা নিয়ম বান্ধি দিয়া হৈছিল যে দোকানৰ আগত যি বস্তুসমূহৰ দাম আঁৰি থৈ দিব লাগিব, কিন্তু আজি বহুতো বিপণী আমি বহুতো ব্যৱসায়ীসকলক দেখিব পালোঁ কোনো ধৰণৰ তেখেতসকলে ফলক আঁৰি থোৱা নাই, কি ব্যৱস্থা গ্ৰহণ কৰিব? আমি লগালগ তেওঁলোকে আমি অহাৰ পিছতে লিখিছে মাৰ্কাৰ পেইণ্ট দি পিনি লিখি দিছে, আমি তেওঁলোকক আজি এটা সুযোগ দিছোঁ, তেওঁলোকো চলিব লাগিব, কিন্তু আমি তেওঁলোকে এটা সুযোগ দিছোঁ আৰু কঠোৰভাৱে ৱাৰ্নিং দিয়া হৈছে আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট, মাৰ্কেটিং এগ্ৰিকালচাৰ মাৰ্কেটিং, ফুড এণ্ড চিভিল ছাপ্লাই, লিগেল মেটেৰিয়লজি, সকলোবিলাক ডিপাৰ্টমেণ্টৰে বিষয়াসকল আছে, তেওঁলোকে নিজৰ নিজৰ আইন অনুসৰি ব্যৱস্থা ল'ব, কিন্তু এদিন প্ৰথম দিন হিচাপে আমি তেওঁলোকক আজি সুযোগ দিছোঁ। যদি তেখেতসকলে দ্বিতীয় দিনত যদি এনেকৈ ফলকাৰী নথয় কি ব্যৱস্থা ল'ব? তেতিয়াহ'লে তেওঁলোকক যি ব্যৱস্থা ল'ব লগা আছে হয়তো প্ৰথম দিনা আমি ফাইন কৰিম, নতুবা তেওঁলোকক আমি ইয়াতে বহাৰ যিখিনি লাইচেঞ্চ আছে যে লেচিৰ লগত কথা পাতি তেওঁক বহাৰেও মানে ব্যৱস্থাটো উঠাই দিম, ৰিপিটেডলি যদি তেওঁলোকে অমান্য কৰি থাকে তেওঁলোকৰ ওপৰত ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব। আৰু যিসমূহ চব্জিৰ ক্ষেত্ৰত যিসমূহ চব্জিৰ মূল্য বৃদ্ধি কৰিছে আমি নিজে দেখিবলৈ পাইছিলোঁ যে পিঁয়াজৰ দাম 50 টকা কৰি তেখেতসকলে লৈ আছিলে, এনেধৰণে যদি মূল্য বৃদ্ধি কৰি ৰৈ থাকে সেইসকল ব্যৱসায়ীসকলৰ ওপৰতো কিবা ব্যৱস্থা ল'ব? এতিয়া পিঁয়াজৰ দামটো 45 টকাকৈ লোৱা হৈছে, 50ৰ সলনি 45 টকাকৈ লৈছে, আৰু পিঁয়াজৰ কোৱালিটিৰ ওপৰতো অলপ ডিপেণ্ড কৰে, আলুৰ ক্ষেত্ৰতো তেনেকৈ আপোনাৰ 20 টকীয়া আলুও আছে, 35 ৰুপিজৰ আলুও আছে, কিন্তু কথাটো হ'ল যে কোৱালিটিটোৰ ওপৰত যিটো হ'লচেল প্ৰাইচ তাতকৈ 6-7 টকা দাম বেছি ল'ব, এইটোৱে আমাৰ নীতি। ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণে যি টাস্ক ফৰ্চ গঠন কৰি দিয়া হৈছিল আৰু টাস্ক ফৰ্চ গঠন কৰা দিয়াৰ পিছতে আজি বেলতলা বজাৰত এই অভিযান চলাই থকা হৈছে। মই আৰু দৃষ্টাংশ দেখুৱাইছোঁ যিসমূহ ব্যৱসায় আছে সকলো অত্যাৱশ্যকীয় সামগ্ৰী যি আছে সেই অত্যাৱশ্যকীয় সামগ্ৰীসমূহ মূল্য বৃদ্ধিক লৈ এখন টাস্ক ফৰ্চ এটা গঠন কৰা হৈছিল আৰু টাস্ক ফৰ্চ গঠন কৰি দিয়াৰ পিছতে যিসমূহ ব্যৱসায়ীয়ে এনেধৰণে মূল্য বৃদ্ধি কৰি বস্তুসমূহ বজাৰত বিক্ৰী কৰি আছে সেইসমূহ ব্যৱসায়ীৰ ওপৰত কঠোৰ হৈছে এই টাস্ক ফৰ্চ বিষয়াসকল আৰু তেখেতক কঠোৰ হৈ আজি যি বেলতলা বজাৰত যিসকল ব্যৱসায়ী পদপথত থাকি তেখেতসকলে ব্যৱসায় কৰিছে আৰু অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী আছে মূল্য বৃদ্ধি কৰিছে সেইসমূহ মূল্য বৃদ্ধি যি ব্যৱসায়ীসকলে কৰিছে সেইসকলৰ ওপৰত বিহিত ব্যৱস্থা লোৱাৰ কথা ইতিমধ্যে তেখেতসকলে কৈছে আৰু যদিহে কোনো ব্যৱসায়ীয়ে বস্তু সামগ্ৰীৰ মূল্যৰ
ফলক যদি দোকানৰ আগত তেখেতসকলে বিপণীৰ আগত যদি আঁৰি নথয় তেতিয়াহ'লে সেইসমূহ ব্যৱসায়ীসকল বা সেইসমূহ বিপণীসমূহৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব। যদিহে কোনো এনেধৰণে আজি প্ৰথম দিনটোৰ কাৰণে তেখেতসকলক কিছু সকাহ দিয়া হৈছে, যদি দ্বিতীয় দিনত তেখেতসকলে এই একেটা ব্যৱস্থালৈ জৰিমনা হয়তো তেখেতসকলক জৰিমনা হয়তো তেখেতসকলৰ লাইচেঞ্চ যি আছে সেই লাইচেঞ্চ বাতিল কৰি দিব পাৰে। আৰু এইধৰণে এতিয়া বৰ্তমান বেলতলা বজাৰত অভিযান চলাই থকা হৈছে আৰু সকিয়নি প্ৰদান কৰিছে যে কোনো ধৰণৰ যাতে অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ যাতে কোনো ধৰণে মূল্য বৃদ্ধি নকৰে আৰু সাধাৰণ জনতাসকলৰ যাতে অসুবিধা নোহোৱাকৈ সাধাৰণ ৰাইজৰ যাতে অসুবিধা নোহোৱাকৈ এনেধৰণে বৰ্তমান যাতে মূল্য বৃদ্ধি নকৰে তাৰ কাৰণে সম্পূৰ্ণভাৱে সকিয়নি প্ৰদান কৰিছে। আৰু যিসমূহ বজাৰ আছে অকল বেলতলা বুলিয়ে নহয় মহানগৰীত যিসমূহ বজাৰ আছে সেই বজাৰসমূহত কোনো ধৰণৰ মূল্য বৃদ্ধি নকৰিবলৈ তেখেতসকলে অনুৰোধ কৰিছে আৰু যদিহে কৰে তেখেতসকলে এনেধৰণৰ ব্যৱস্থা ল'বলৈ আগন্তুক দিনত তেখেতসকলে এনেধৰণৰ ব্যৱস্থা ল'ব বুলি ইতিমধ্যে তেখেতসকলে আমাৰ আগত জনাইছে। আৰু সংবাদ মাধ্যমৰ আগত তেখেতসকলে কৈছে যে যদিহে কোনো ধৰণৰ ব্যৱস্থা তেখেতসকলে নলয় ফলক আঁৰি নথয় অথবা দাম কোনো ধৰণে নকমায় তেতিয়াহ'লে বিহিত ব্যৱস্থা লোৱা হ'ব সেইসমূহ বিপণী অথবা সেইসমূহ ব্যৱসায়ীসকলৰ ওপৰত।